আসসালামু আলাইকুম, নমস্কার, মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম নলবাৰী কলেজৰ পি জি এডমিশ্যনৰ বিষয়ে। ইতিমধ্যে বহুতেই মোক নলবাৰী কলেজৰ পি জি এডমিশ্যনৰ বিষয়ে সুধি আছিল আৰু আজিৰ এইটো ভিডিঅ'ত সেইকাৰণে নলবাৰী কলেজৰ পি জি এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম। নলবাৰী কলেজত কি কি ছাবজেক্টত পি জি এডমিশ্যন কৰিব পাৰিব, তাতে ছিট কিমান আছে, অনলাইন কেতিয়া ষ্টাৰ্ট হ'ব, অনলাইন কৰাৰ লাষ্ট ডেট কিমান, মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, এডমিশ্যন কেতিয়া হ'ব, এডমিশ্যন ফিজ দিব লাগিব নে নাই, নে ফ্ৰী এডমিশ্যন হ'ব, এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত আপোনালোকে পাই যাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপুনি ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপুনি চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'ত আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক নলবাৰী কলেজৰ পি জি এডমিশ্যনৰ যি অফিচিয়েল ন'টিচ, সেই ন'টিচখন দেখুৱাব বিচাৰিম আৰু ন'টিচখনত কি কি আছে সেইখিনি মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম। চ' আহকচোন চাওক সেই ন'টিচখন, যিখন ন'টিচ নলবাৰী কলেজৰ পৰা অফিচিয়েলভাৱে দিয়া হৈছে পি জি এডমিশ্যনৰ বিষয়ে, আৰু তাতে কি লিখা আছে এই গোটেইখিনি চাওঁ আহক। চ' পলম নকৰাকৈ মই ন'টিচটো ডাউনলোড কৰি লওঁ আৰু ডাউনলোড কৰি লৈ পেলাই আপোনালোকক দেখুৱাওঁ যে তাতে কি লিখা আছে। ইয়াৰ চাওক, অফিচ অফ দ্য প্ৰিন্সিপাল নলবাৰী কলেজ, নলবাৰী কলেজৰ প্ৰিন্সিপাল অফিচৰ পৰা দিয়া এখন ন'টিচ। ইয়াতে লিখিছে, এডমিশ্যন ন'টিচ ফৰ এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ এছামিজ এণ্ড ইংলিছ, এপ্লিকেশ্যন ফৰ এডমিশ্যন ইন এম এ ইন এছামিজ এণ্ড ইংলিছ আৰ ইনভাইটেড ফ্ৰম দ্য ষ্টুডেণ্টছ হু এপিয়াৰ্ড ইন জি ইউ এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইন টু পোষ্ট গ্ৰেজুৱেট কোৰ্চেছ ফৰ দ্য একাডেমিক ছেশ্যন 2023-24 আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি। ইয়াতে কোৱা হৈছে যে যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জি এণ্ট্ৰেন্স এক্সাম দিছে, তেওঁলোকে ইয়াতে এম এ ইন এছামিজ আৰু এম এ ইন ইংলিছ কোৰ্চৰ কাৰণে অনলাইন এপ্লাই কৰিব পাৰে। আৰু ইয়াতে এম এ ইন এছামিজ অসমীয়াত মাষ্টাৰ ডিগ্ৰীত টোটেল ছিট আছে 50 আৰু ইংলিছত মাষ্টাৰ ডিগ্ৰীত টোটেল ছিট আছে 22। লাষ্ট ইয়াৰ এইটো 20 আছিলে, এইবাৰ হয়তো দুখন বঢ়াইছে। অনলাইন এপ্লাই 31 জুলাই তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল। লিংকটো ইয়াতে দেখা পাইছে nalbarikollege.ac.in। আপোনালোকক এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত এপ্লাই অনলাইন বুলি লিংক এটা পাব, সেইটো লিংকত ক্লিক কৰিলে ডাইৰেক্ট আপোনালোকে এপ্লাই কৰিব পাৰিব। তদুপৰি মই ভিডিঅ'টোৰ শেষত আপোনালোকক দেখুৱাই দিম। তাৰপিছত অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 6 আগষ্ট আপ টু মিড নাইট, 6 আগষ্টৰ ৰাতি 12 বজালৈকে আপোনালোকে নলবাৰী কলেজত পি জি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে। মেৰিট লিষ্ট আপোনালোকে 7 আগষ্ট তাৰিখে পাই যাব, 7 আগষ্ট তাৰিখে মেৰিট লিষ্ট দিব। আৰু ইয়াৰ কাৰণে অনলাইন এপ্লাই কৰাৰ এটা ফিজ দিব লাগিব, ফিজটো হ'ল 350 ৰুপিজ। এয়া ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপোনালোকে অনলাইনত দিব পাৰিব। এডমিশ্যনৰ ডেট হ'ল অসমীয়াত যিসকলে মাষ্টাৰ ডিগ্ৰী ল'ব তেওঁলোকৰ এডমিশ্যন ডেট 8 আগষ্ট, ৰাতিপুৱা 10:30 পৰা ষ্টাৰ্ট হ'ব। আৰু ইংলিছত এম এ কৰিব বিচৰাসকলৰ এডমিশ্যনটো 9 আগষ্টত অনুষ্ঠিত হ'ব, ৰাতিপুৱা 10:30 পৰা। এডমিশ্যন ফিজ অসমীয়াৰ কাৰণে 18,000 আৰু ইংলিছত এডমিশ্যন ফিজ 30,000। আৰু এই 18,000-30,000 এবছৰৰ কাৰণে, অৰ্থাৎ অসমীয়াত 2 বছৰ মিলি 36,000 দিব লাগিব আৰু ইংলিছত 2 বছৰ মিলি 60,000 দিব লাগিব। তাৰপিছত ইয়াতে কি কৈছে এবাৰ চাই লওক। লগতে ইয়াতে ফ্ৰী এডমিশ্যন হ'ব, যিসকলে এনুৱেল ইনকাম 2 লাখতকৈ কম আছে তেওঁলোকে ইনকাম চাৰ্টিফিকেট লৈ ল'ব। কিন্তু মই চিয়'ৰ নহয় যিহেতু ইয়াতে লিখা নাই, গতিকে আপোনালোকে যদি কপাল ভাল থাকে ফ্ৰী এডমিশ্যন পাব, নহ'লে এইখিনি টকা আপোনালোকে দিব লাগিব। তাৰপিছত এইখিনি এই নলবাৰী কলেজৰ অফিচিয়েল ৱেবছাইটত অফিচিয়েল ন'টিচত দিয়া হৈছিল। এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে নলবাৰী কলেজৰ পি জি এডমিশ্যনৰ কাৰণে অনলাইন এপ্লাই কেনেকৈ কৰিব। তাৰ কাৰণে প্ৰথমতে আপোনালোকে নলবাৰী কলেজৰ অফিচিয়েল ৱেবছাইটত আহিব আৰু আহি পেলাই একেবাৰে ওপৰত দেখা পাইছে এডমিশ্যন পৰ্টেল, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নলবাৰী কলেজৰ এডমিশ্যন পৰ্টেলটো অ'পেন হ'ব। ইয়াতে প্ৰথমতে দেখাইছে নিউ ৰেজিষ্ট্ৰেশ্যন, ইয়াতে আপুনি ক্লিক কৰি দিব। নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ পিছত ইয়াতে এপ্লাইড ফৰ, ইয়াতে আপুনি পি জি ফাৰ্ষ্ট ইয়াৰ ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে কোৰ্ছ যিটো হয় আপুনি ছিলেক্ট কৰিব, কৰি আপোনাৰ নাম, মোবাইল নাম্বাৰ, ইমেইল আইডি, এড্ৰেছ, পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড কৰি এই কেপচা কোডটো ইয়াতে বহাই দিব, দি পেলাই ৰেজিষ্টাৰ কৰি ল'ব। চ' ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি আকৌ কি কৰিব লাগিব, ইয়াতে আহি পেলাই যিটো পৰ্টেলত আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিছে তাতে ঘূৰি আহি পেলাই ষ্টুডেণ্ট দেখা পাইছে তাতে ক্লিক কৰিব।
ক্লিক করে ইয়াতে ইউজার আইডি আপনার মোবাইল নাম্বারটা দিব আর পাসওয়ার্ড যেটা ইতিমধ্যে দিলে সেই পাসওয়ার্ডটা দিয়ে লগ ইন করে আপনি ফর্ম ফিল আপ করব লাগিব। সো এইখানে হল নলবাৰী কলেজের পিজি এডমিশনের ফর্ম ফিল আপর প্রসেস। গতি আশা করো আপনাদের ভিডিওটা চাই ভাল পাইছে, যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক করব শেয়ার করব, লগতে মোর চ্যানেলটো যদি আপনাদের সাবস্ক্রাইব করা নাই অনুগ্রহ করে মোর চ্যানেলটো সাবস্ক্রাইব করে দিয়ক, যাতে মানে আগলে এনেকা ধরনের ভাল ভাল ভিডিওবিলাক লৈ আহিব পাৰো আর আপনি প্রতিটো ভিডিও মিস নকরাকে চাব পারে। গতি ভিডিও সম্বন্ধে যদি কিবা খুঁজবলগিয়া বা এডমিশন সম্বন্ধে কিবা কবলগিয়া থাকে আপনাদের কমেন্ট বক্সত মোক কমেন্ট করে জানাব পারে, লগতে ডেসক্রিপশন বক্সত দিয়ে সোশ্যাল মিডিয়া আইডি সমূহ লিঙ্ক পাব, তাতে গৈ মোক মেসেজ দিব পারে আর মেসেজ দিয়ার আগে মোক ফ্রেন্ড রিকুয়েস্ট পঠিয়ে লব নাইবা মোক ফলো করে লব, তেতিয়া মই আপনার মেসেজবিলাক পাম। লগতে এই নোটিশবিলাকর পিডিএফ ফাইলসবিলাক যদি আপনি পাব বিচাৰে তেতিয়াহলে আর ডেসক্রিপশন বক্সত দিয়ে টেলিগ্রাম গ্রুপ আর টেলিগ্রাম চ্যানেলত জয়েন করব, তাতে মই আপনার এইবিলাক দি দিম। ভিডিওটো শেষলৈ চোৱাৰ বাবে আপনার বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। সাগরতে কিমান পানি কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তরা কোনোবাই বাৰু লিখিছেনে, সাগরতে কিমান পানি কোনোবাই জুখিছেনে, আকাশতে কিমান তরা কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি।